দিনৰ ভাগতে এনেদৰে ঘৰৰ আইনা ভাগি দুৰ্বৃত্তই নিলে নগদ ধনসহ বহু পৰিমাণৰ সোণ আৰু মহানগৰী বৰবাৰীত এই ডকাইতি কাণ্ডটো সংঘটিত হয়। ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে জুৰি ব্ৰহ্মণ আৰু সমগ্ৰ ডকাইতি কাণ্ডৰ সেই দৃশ্য বন্দী হ'ল চি চি টিভি কেমেৰাত। আমি জনাইছোঁ সেই খবৰটো যে পুনৰ মহানগৰীৰ দিন দুপৰতে চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। ঘৰৰ আইনা ভাঙি দুৰ্বৃত্তই লুটি নিলে নগদ ধনসহ বহু পৰিমাণৰ সোণ আৰু মহানগৰীৰ বৰবাৰীত এই ডকাইতি কাণ্ডটো সংঘটিত হৈছে। ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে জুৰি বৰ্মন আৰু যি ডকাইতি কাণ্ডৰ দৃশ্য সেই দৃশ্য বন্দী হ'ল চি চি টিভি কেমেৰাত আৰু সেই দৃশ্যই আমি আপোনালোকক দেখুৱাইছোঁ। এনেদৰে দিন দুপৰতে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে আন এক ডকাইতি কাণ্ড সংঘটিত হোৱা। চাঞ্চল্যকৰ ডকাইতি কাণ্ডটো সংঘটিত হৈছে বৰবাৰীত মহানগৰীৰ বৰবাৰীত। দিন দুপৰতে ডকাইতে লুটি নিলে বহু পৰিমাণৰ সোণৰ লগতে নগদ ধন। ঘৰৰ আইনা ভাঙি দুৰ্বৃত্তই সেই ডকাইতি কাণ্ড সংঘটিত কৰিছে আৰু সমগ্ৰ যি দৃশ্য সেই দৃশ্য বন্দী হৈছে চি চি টিভি কেমেৰাত। আৰু ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে জুৰি বৰ্মন আৰু মহানগৰীৰ বৰবাৰীত সংঘটিত হ'ল এই চাঞ্চল্যকৰ দিন দুপৰতে ডকাইতি কাণ্ড। চাৰি তাৰিখে মই দুপৰীয়া এটামান বজাত গৈছিলোঁ ইজি বৰবাৰী ইজি বেগাবাটত বজাৰ কৰিবলৈ গৈছিলোঁ। যাওঁতে মানে মই 10 মিনিটমান হ'ল বজাৰ কৰাৰ পিছত মই গম পালোঁ, 10 মিনিটমান মই ভিতৰত আছোঁ দোকানৰ ভিতৰত গম পালোঁ যে তাৰপিছত মই গম পালোঁ গাড়ীৰ মোৰ সন্মুখৰ পিনৰ উইণ্ডখন ভাঙা আছে। মই ওলাই আহি চালোঁ কি হ'ল, চাই দেখিলোঁ যে কো পেছেঞ্জাৰত যিটো তাতে মোৰ মানে শ্বল্ডাৰ বেগটো আছিলে, শ্বল্ডাৰ বেগটো নাই। তাৰপিছত গম পালোঁ চি চি টিভি ফুটেজত ওলালে যে বগা কাপোৰ পিন্ধা মানুহ এজনে ৰডেৰে সেইটো ভাঙি পেলাই আইনাখন ভাঙি বেগটো লৈ গৈছে। বেগৰ ভিতৰত মোৰ পইচা আছিলে 7-8 হাজাৰমান আৰু কিছু কাগজ পাতি এইবিলাক আছিলে। পুলিচক মই এফ আই আৰ দিছিলোঁ। খুব মানে পূৰা 1 বজাত আৰু একদম গোটেই চব মানুহ আছে, পূৰা মানে হেৰি নহয়, পূৰা বজাৰ এৰিয়া আৰু চাৰিওফালে মানুহ আছে আৰু খুব কম সময়ৰ ভিতৰতে চুৰজনে মানে লৈ গৈছে। দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীৰ দিন দুপৰতে ডকাইতি কাণ্ড সংঘটিত হোৱা এখন বগা গাড়ীতে আহিছিল সেই ডকাইতজন আৰু ঘৰৰ গ্লাছ ভাগি অৰ্থাৎ আইনা ভাগি দুৰ্বৃত্তই লুটি নিলে বহু পৰিমাণৰ নগদ ধনৰ লগতে আ অলংকাৰ আৰু মহানগৰীৰ বৰবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ডটো। ইতিমধ্যে আমি জনাইছোঁ বৰবাৰীৰ সেই ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে জুৰি বৰ্মন আৰু ডকাইতি কাণ্ড সংঘটিত কৰিবলৈ অহাৰ যি দৃশ্য সেই দৃশ্য বন্দী হ'ল চি চি টিভি কেমেৰাত। সেই দৃশ্যই আমি আপোনালোকক দেখুৱাইছোঁ। এনেদৰে পুনৰবাৰ দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীৰ দিন দুপৰতে সেই চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হোৱা। এইবাৰ ডকাইতৰ অৰ্থাৎ দুৰ্বৃত্তই ঘৰৰ আইনা ভাঙি ঘৰৰ ভিতৰত প্ৰৱেশ কৰি এই উধাও হৈছে আৰু ঘৰৰ পৰা যি লুটি নিয়া হৈছে বহু পৰিমাণৰ নগদ ধনৰ লগতে সোণ বা আ অলংকাৰ ইতিমধ্যে লুটি নিছে। এখন বগা গাড়ীত আহিছিলে সেই দুৰ্বৃত্তকেইজন যি বন্দী হৈছে চি চি টিভি কেমেৰাত আৰু ভুক্তভোগী মহিলাগৰাকী জুৰি বৰ্মন বুলি জানিব পৰা গৈছে। আৰু জুৰি বৰ্মনৰ ঘৰ হৈছে বৰবাৰীত। ঘৰৰ আইনা ভাঙি এনেদৰে দিন দুপৰতে মহানগৰীৰ বৰবাৰীৰ পৰা ডকাইতৰ দল উধাও হৈছে আৰু ইতিমধ্যে যি চি চি টিভি কেমেৰা সেই চি চি টিভি কেমেৰাৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। পুনৰ যি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত সেয়া দেখিবলৈ পোৱা গৈছে আৰু এবাৰ ডকাইতি কাণ্ড সংঘটিত কৰি লুটি নিলে আ অলংকাৰ লগতে নগদ ধনো। এবাৰৰ স্থান হৈছে বৰবাৰী, গুৱাহাটী মহানগৰীৰ বৰবাৰীত এনেদৰে দিন দুপৰতে ডকাইতি কাণ্ড সংঘটিত হোৱাক লৈ এতিয়া অঞ্চলটোৰ চাঞ্চল্য বিৰাজ কৰিছে।